মতে মামাক মই এতিয়াই কম, যতে আছে মানুহটো ইয়াত ঘৰলৈ পোৱাই দিয়ে, মই চাবলৈ বহুত মন কৰিছে। মানে আমি এতিয়াই কম, সিহঁতৰ মামাক কম যে আপুনি ইয়ে সহায় কৰক আমাক, আমাৰ পইচা পাতি নাই, দুখীয়া মানুহ, সেইটোৱে কম আৰু। তাক আনিবই লাগিব ইয়ালৈ, সিহঁতে মই এইটোৱে কম যেনে তেনে যিকোনো ব্যৱস্থা কৰি পিনি ইয়াত ঘৰলৈ পোৱাই দিয়ে আৰু সেইকেইদিন ভিতৰতে। শুকুৰবাৰে গৈছিলে, দেওবাৰে কথা পাতিছিলোঁ, চাৰে আঠটাত কৈছোঁ মানুহ আপুনি ভাত খালেনে বা পৰঠা দি পঠাইছিলে সেইটো খালেনে আপোনাক, এই ৰবা ৰবা মই এতিয়া টাইম পোৱাৰ পিছত কল কৰি আছোঁ, পিছত কেনেকৈ ক'লে মানুহ আছে বুলি, মৃতদেহটো আনিব লাগিব, তাৰ পৰা সেইখিনি সমস্যা আছে। এতিয়া আনিবলৈ টকা পইচা আমাৰ ইমান নাই নহয়, কেনেকে আনিমগে কেনেকে লমগে এইটোৱে আমি চিন্তা কৰি আছোঁ। আৰু তেওঁ বিয়া কৰাৰ বহুত দিন হোৱা নাছিলে, বিয়া কৰা বেছি হয় নাই, এবছৰ হৈছে এতিয়া এই মাহতে কিবা বিয়া ফাটিব লাগে, এতিয়া বিয়াটো পাতিব নোৱাৰিলো, এনেকে হ'ল, এবছৰ হৈছিলে, এবছৰ হৈছিলে। আপুনি মা ঘৰে আপোনালোকৰ তলকৰ চেনেলৰ যোগেদি আমি ক'ব বিচাৰিছোঁ যে এইটো পৰিকল্পিত হত্যাকাণ্ড, সেইটোতো এক্সিডেণ্ট নহয়, কিন্তু আমি ফটো চাই পেলাই তাকে অনুভৱ কৰিছোঁ যে এইটো হত্যাকাণ্ড। তাকে আমাৰ হিমন্ত মাননীয় মুখ্যমন্ত্ৰী হিমন্ত ছাৰে ডেড বডিটোক আমাৰ ইয়াৰ গৃহলৈ মানে আনিবলৈ অনুৰোধ জনাইছে। সেইটো সেই তদন্তটো আমাৰ প্ৰশাসনে উচিত তদন্ত কৰি দিব লাগে বুলি অনুৰোধ কৰিছোঁ। ক্ষমা